নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছো ৱাৰ্মিক্স চেনেললৈ। চেনেলটোত প্ৰথমবাৰ ভিজিট কৰিছে যদি ছাবস্ক্রাইব কৰি লওক, বেল আইকনটো প্ৰেছ কৰি দিয়ক। আজিৰ ভিডিঅত অভিনেত্রী বৰষাৰাণী বিষয়ৰ সুদক্ষ অভিনয় চাও আহক অল ইণ্ডিয়া ৰেডিঅত অসীমত যাৰ হেৰাল সীমাত। আমাৰ প্ৰথমতে সমাজে মাতিবলৈ অধিকাৰ দিয়ালৈকে মই হয়তো নাথাকিম, সেই দেখি আজিয়ে তোমাক গৌরী বলে নামাতি নবৌ বলে মাতিছ, নবৌ দাদা, দাদা মোর অতি মরমর, ইমান দিন মোৰ আছিল, আজি আজি তোমাৰ হাতত দিছো, দাদাক দাদাক ভালকৈ চাবা দেই, দাদাহঁতে আকৌ কমল নগৰ গঢ়ি তুলিব লাগিব, তেওঁলোকৰ মাজত থাকিব গঢ়ি তোলা শক্তি, সেই শক্তিক প্ৰাণ দিবা তুমি, তোমালোক তোমালোক দুটাই যেনেকৈ পাৰুদেৰে ৰঙা টিলাৰ লগত শত্ৰুক চূৰ্ণ বিচূৰ্ণ কৰি দিলা, সেই বাৰুদৰ শক্তিয়েই পাবা দাদাহঁতৰ গাত, ধ্বংসকাৰী শক্তি নহয়, দাদাহঁত দাদাহঁত হ'ব গঢ়ি তোলা বাৰুদ, সৃষ্টি কৰা বাৰুদ, আৰু আৰু সেই বাৰুদত জুই দিবা তুমি। অভিনেত্ৰী বৰষাৰাণী বিষয়াৰ এই সুদক্ষ অভিনয় সঁচাকৈ শলাগ ল'বলগীয়া। আৰু এয়া অভিনেত্ৰীগৰাকীক দেখা গৈছে এম পি জুৱেলাৰ্ছৰ এক বিশেষ অনুষ্ঠানত বিশেষ অতিথি হিচাপে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই নিশ্চয় ভাল লাগিল। আপোনালোকৰ অকণমান মৰম আৰু আশীৰ্বাদে ৱাৰ্মিক চেনেলটো আগুৱাই নিব। ভিডিঅ' সম্পূৰ্ণ চাব, লাইক এটা কৰিব, লগতে লিখি দিব আপোনাৰ এটা বহুমূলীয়া কমেণ্ট।